নমস্কাৰ, মই মাধুৰী গগৈ। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি হ'ল কাতি বিহু, অৰ্থাৎ কঙালী বিহু, অৰ্থাৎ তুলসীৰ পূজা। প্ৰত্যেক কাতিৰ পূৰ্ণিমাত কাতি বিহু আমি সকলোৱে উদযাপন কৰোঁ। আৰু তুলসী পূজাৰ কাতি বিহুৰ বিশেষ কিছুমান মাহাত্য আছে, বিশেষ কথিত আছে। এই সকলোবোৰ আপোনালোকক ভিডিঅ'ৰ মাজেৰে যিমানখিনি পাৰোঁ আপোনালোকক জনাম সুন্দৰকৈ। কাতি বিহুনো আমি কিয় পালন কৰোঁ? আৰু আটাইতকৈ ধুনীয়া কথা হ'ল যে আজিৰ পৰা বিহু প্ৰেখা তললৈকে আহিব, অৰ্থাৎ আজিৰ পৰা হ'ল শীতৰ আগমন। গতিকে আজিৰ পৰা যিসকলে ঠাণ্ডা ভাল পায়, ঠাণ্ডাৰ দিন আহি আছে। আৰু এয়া আমাৰ ঘৰত সুন্দৰকৈ কাতি বিহু আয়োজন কৰিছোঁ। মইনো কেনেদৰে আয়োজন কৰিছোঁ কাতি বিহু, আমাৰ পৰিয়ালটো কেনেদৰে আয়োজন কৰিছে, কি কৰিছোঁ, সকলোবোৰ আপোনালোকক ভিডিঅ'টোৰ মাজেৰে দেখুৱাম। সকলোলৈ কাতি বিহুৰ বহুত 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 শুভকামনা জনালোঁ। কাতিৰ কঙালী ভেদি ভোগালী আহক। আৰু তুলসী গুৰিত যেনেদৰে চাকিৰ উজ্জ্বল পোহৰে উজ্বলাই তুলিছে, তেনেদৰে আপোনালোক সকলোৰে জীৱনবোৰ উজ্বলি পৰক, তাৰে শুভকামনা জনালোঁ। সকলোলৈ কাতি বিহুৰ বহুত বহুত শুভকামনা। তো এয়া কাতি বিহুৰ আয়োজন। এয়া মাটি আনিছে, অলপ পাছত ঢিপ বনাম। আজি হ'ল কাতি বিহু আৰু এয়া হ'ল আমাৰ ৰাতিপুৱাৰ ঘৰৰ দৃশ্য। এয়া গোটেই আজি আমাৰ এনেইতো চোতাল ঘৰ সৰা হয়, কিন্তু আজি স্পেচিয়েল এগৰাকীক এপইণ্ট কৰা হৈছে গোটেই বাউণ্ডেৰীটো আমাৰ চাফ চিকুণ কৰিবলৈকে। এতিয়া মই তুলসী গুৰিৰ ভেটি প্ৰস্তুত কৰিবলৈকে গৈ আছোঁ। এয়া তুলসী গুৰিৰ ভেটি প্ৰস্তুত কৰিবলৈ মাটি আনি ৰখা হৈছে আৰু মায়ে এইখিনি সুন্দৰকৈ ডেকৰেশ্যন কৰি দিছে। কেৱল তুলসী গুৰিৰ ভেটি সজালেই নহ'ব বোলে, মায়ে কৈছে জেগাখিনিও বহুত ধুনীয়া হ'ব লাগিব। গতিকে সুন্দৰকৈ সেউজীয়াৰে সজাই তুলিছে মায়ে। আৰু তুলসী ৰুলে এনেদৰে কলগছো লাগে, গতিকে কলগছ আগৰ পৰা টাবত ৰুই থৈ দিয়া আছিলে। এতিয়া তুলসী গুৰিৰ ভেটি পটাপট প্ৰস্তুত কৰোঁ। তুলসীৰ ভেটি বনোৱা, ভালে বেয়াই ভেটি বনাইছো আৰু। কেনেকুৱা হৈছে মা? দাদা কেনেকুৱা হৈছে? শুক্ৰিয়া শুক্ৰিয়া। এয়া দেউতাই আনি থৈছে কলপাত আৰু এইফালে দাদাই লাইট উলিয়াইছে, লাইট লগাব।
যিহেতু সকলো উৎসৱ পাৰ্বণতে ধুনীয়াকৈ লাইট চাইট লগাই সজাই দিয়া হয়, গতিকে আমাৰ কাতি বিহুতনো কিয় নহ'ব? গতিকে দাদাই সুন্দৰকৈ লাইট লগাই আছে, লাইটেৰে সজাব। কিছুদিন পাছত দেৱালীও আহি আছে আৰু মোৰ ব্লগ চালে গম পাব দিল্লীৰ পৰা বহুতখিনি আমি ধুনীয়া ধুনীয়া লাইট আনিছিলোঁ। এফালে মা আৰু দাদাই একেলগে লাইট লগাই আছে। যিহেতু অসমীয়া মানুহ চাহৰ কানিয়া, গতিকে প্ৰথমে চাহ খাই লৈছোঁ আৰু এতিয়া ঘড়ীত বাজিছে 4টা, আবেলি 4টা হৈছে আৰু এতিয়াতো আজিৰ পৰা বিহু ব্ৰেখাডাল তলৰ ফালে নিম্নগামী হ'ব। গতিকে আজিৰ পৰা ঠাণ্ডাৰ দিন আহি আছে, যোনে যোনে ভাল পায় আপোনালোকৰ বাবে ভাল খবৰ। ঠাণ্ডা দিন ভাল পোৱা সকলৰ বাবে আজিৰ পৰা পৰিৱেশ সকলোবোৰ ঠাণ্ডা হ'ব, লাহে লাহে ঠাণ্ডা পৰিব। গতিকে গৰমা গৰম চাহ একাপ খাই পূজা আৰম্ভ কৰিম। এফালে দাদাই খাই আছে, এফালে মই সাজু হৈ গ'লো। এয়া মেখেলা চাদৰ পিন্ধিছোঁ, যিহেতু আমাৰ বিহু, কাতি বিহু, গতিকে মেখেলা চাদৰ পিন্ধি ভাল লাগে বাবে মেখেলা চাদৰ পিন্ধিছোঁ। এতিয়া শৰাই সজাই আছে মায়ে। মা, তুমি শৰাই সজাই আছা নেকি? এফালে মায়ে চাগে কাটি কুটি সাজু কৰিলে। এয়া নাৰিকল কুটি আছে মা, এইখনতো সজাইছোঁ আপোনাৰ কাৰণে। মায়ে এইফালে শৰাই সজাই আছে, এইফালে চাকিত তেল ঢালি আছোঁ। এয়া আকৌ লৈ আহিবা, চাকি কলপাত লৈ আহিছোঁ। পূজা কৰা হৈ গ'ল, মায়ে ধুনীয়াকৈ শিকালে। এইফালে দাদাই চাকি দি আছে চবফালে। কি ক'বা, সকলোকে কাতি বিহুৰ শুভেচ্ছা জনালোঁ। সকলোৰে ভাল হওক, গোটেই মংগল হওক, ধন ধানে উপচি পৰক চবৰে, মই সেয়াই কামনা কৰিলোঁ। ধৰিমনে তললৈকে নামি যাব? ডাঙৰ গছৰ তলত চাকি দিব লাগে। আমাৰ ডাঙৰ গছ পিছফালে আছে, বহুত আন্ধাৰ হৈ গ'ল। দুপৰীয়াতে অকণমান দিন থাকোঁতে দি থৈ আহিলোঁ। তো এয়া নিমৰ গছ, এডাল নিমৰ গছৰ তলতে এনেকৈ চাকি গছ দি দিওঁ। চাকি গছ দিলোঁ এইফালে। এয়া আমাৰ ঘৰৰ, এয়া মুখ্য দুৱাৰ। এয়া এইফালে চাকি এগছ দিলোঁ।
কি কম মানে আজি কাতি বিহু, আজি লক্ষ্মীপীক আদৰাৰ দিন, সভা জীৱনৰ কাৰণে বহুত আনন্দময় দিন আজি। কাৰণ আজি প্ৰত্যেক সভা জীৱনৰ লোকে অসমৰ গাঁৱে ভূঞে বিশেষকৈ খেতি বাতিত চাকি বন্তি জ্বলাই লক্ষ্মীক আদৰাৰ কাৰণে। শুভেচ্ছা জনালো সকলোকে, কাতি বিহুৰ শুভেচ্ছা জনালো সকলো অসমবাসীলৈকে। আমাৰ পৰিয়ালৰ পৰা কাতি বিহুৰ শুভেচ্ছা হ'ল দাদা সকলো অসমবাসী ৰাইজলৈ। মোৰ কাতি বিহু, মোৰ তৰফৰ পৰা কাতি বিহুৰ বহুত বহুত শুভকামনা। আৰু এইফালে আহি গ'ল মোৰ প্ৰসাদ। গতিকে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে বহুত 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 ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে কি কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি আজি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব। লগ পাম আন এটি ভিডিঅ'ত, টিল দেন টাটা বাই বাই, লাভ ইউ অল।